আপুনি গাখীৰ খাই ভাল পায় নেকি আপুনি জানেনে কেঁচা গাখীৰ স্বাস্থ্যৰ কাৰণে উপকাৰী নে ক্ষতিকাৰক নমস্কাৰ প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনাৰ সকলোকে স্বাগতম জনাইছো গাখীৰক সম্পূৰ্ণ খাদ্য বুলি গণ্য কৰা হয় কাৰণ ইয়াৰ প্ৰায় সকলো ধৰণৰ পুষ্টিকৰ উপাদান পোৱা যায় যাৰ বাবে বেছিভাগ স্বাস্থ্য বিশেষজ্ঞই ইয়াক সুস্বাস্থ্যৰ বাবে খোৱাৰ পৰামৰ্শ দিয়ে গাখীৰ বহু ধৰণে ব্যৱহাৰ কৰা হয় কিছুমান মানুহে ইয়াক পনপটীয়াকৈ বা আনকি দুগ্ধজাত সামগ্ৰী হিচাপে গ্ৰহণ কৰে বহুতৰে মনত প্ৰশ্ন উদয় হয় যে কেঁচাকৈ গাখীৰ খোৱাটো ভাল নে উতলাই খোৱাটো ভাল আহক জানো আহক সেই বিষয়ে কেঁচাকৈ গাখীৰ খাবনে উতলাই খাব যেতিয়া পনপটীয়াকৈ গাখীৰ খোৱাৰ কথা কোৱা হয় তেতিয়া গাখীৰ কেঁচাকৈ খাব লাগে নে উতলাই খাব লাগে সেই লৈ আটাইতকৈ বিতৰ্ক হয় আজি আমি আপোনালোকক এই সত্যৰ সৈতে চিনাকি দিবলৈ ওলাইছোঁ কেঁচা গাখীৰ খালে কি হয় সত্যটো হ'ল যে কেঁচা গাখীৰ খালে স্বাস্থ্যৰ ক্ষতি হ'ব পাৰে আমেৰিকা স্বাস্থ্য সুৰক্ষা সংস্থা ফুড এণ্ড ড্ৰাগ এডমিনিষ্ট্ৰেশ্যনৰ মতে কেঁচা গাখীৰত বহুতো ক্ষতিকাৰক বেক্টেৰিয়া থাকিব পাৰে যেনে এস্কেৰচিয়া কোলা আৰু লিক্টেৰিয়া ছালমোনেলা আদি থাকিব পাৰে যিকোনো ব্যক্তিয়ে কেঁচা গাখীৰ খাই খাদ্য বিক্ৰিয়াৰ অভিযোগ কৰিব পাৰে কেঁচা গাখীৰ খোৱাৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া কেঁচা গাখীৰত থকা বেক্টেৰিয়াই আমাৰ শৰীৰত ক্ষতি কৰি ডায়েৰিয়া বাত আৰু পানী লগা আদিৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে ইয়াৰ সেৱনে শৰীৰত থকা এচিডৰ মাত্ৰাও বঢ়াব পাৰে যিটো স্বাস্থ্যৰ কাৰণে উপকাৰী নহয় কেঁচা গাখীৰত মলি থাকিব পাৰে কেঁচা গাখীৰ স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক কিয়নো কেঁচা গাখীৰ যেতিয়া পশুৰ পৰা ওলোৱা হয় তেতিয়াই দূষিত হ'ব পাৰে ইয়াৰ উপৰিও পৰিষ্কাৰ হাত আৰু পৰিষ্কাৰ বাচন বৰ্তন ব্যৱহাৰ নকৰিলে গাখীৰত মলি থাকিব পাৰে সেয়েহে গাখীৰ সদায় উতলাই খাব লাগে ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল